हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालू ब्लॉगर आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো ৰেচিপিটো হৈছে আলুৰ কেক মইনো কেনেকৈ বনাইছো তাকে দেখাব বিচাৰিছো আহকচোন আমি ভিডিওটো আৰম্ভ কৰো ইয়া মই আলু দুটা লৈছো আৰু আলু দুটা ইয়া দেখিছে নহয় এই সাইজটোত মই কাটি লৈছো আৰু ইয়াত লৈছো মই 4টা মান পিয়াজ আৰু প্ৰথমতে মই এই আলুখিনি বইল কৰি লম মই কুকাৰ এটা লৈছো আৰু কুকাৰত ইয়া আলুখিনি মই ঢালি দিছো এতিয়া মই ইয়াৰ লগত নিমখ দি দিম কুকাৰৰ ঢাকনিখন লগাই মই আলুখিনি এটা হুইসেল দি লম এতিয়া মই এই পিয়াজখিনি মিহি মিহিকে মই দীঘলীয়াকে কুটি লম আপোনালোকে এনেকৈ দীঘলীয়াকে মিহি মিহিকে কুটি ল'ব এয়া দেখিছে নহয় এইটো ষ্টাইলতে কুটি ল'ব এতিয়া মই এটা বাউল লৈছো আৰু এই বাউলটোত এতিয়া মই বেসন দিম বেসন মই দিছো প্ৰায় আপোনাৰ 3 চামুচ মান দিছো আপোনালোকে দেখিবলৈ পাইছে এয়া আৰু এয়া দিছো সোডা আলু সিজাওতে মই নিমখ দিছোৱে সেই কাৰণে মই এতিয়া বেসনত অলপ নিমখ দিম বেছি নিদু এতিয়া মই বেসনখিনিত অলপকৈ পানী ঢালি যাম আৰু এটা পাতলা বেটাৰ বনাই লম এতিয়া এয়া বেটাৰটো ৰেডি হৈ গ'ল আপোনালোকে দেখিব পাইছে আৰু এতিয়া মই আলুখিনি চাই লওঁ কিটো অৱস্থাত আছে মই কুকাৰটো অকনমান ঠাণ্ডা কৰি ললো আৰু এয়া এটা চাই লৈছো এয়া মোৰ আলুখিনি হাফ বইল হৈ গৈছে আৰু এতিয়া ইয়াৰ পানীখিনি মই পেলাই দিম এতিয়া মই পিয়াজ আৰু আলুখিনি ফ্ৰাই কৰি লম আৰু এতিয়া মই গেছত এটা নন ষ্টিক কেৰাহী বহাই দিছো আৰু কেৰাহীখন গৰম হ'বলৈ দিছো এয়া এতিয়া মোৰ কেৰাহীখন গৰম হৈ গৈছে আৰু কেৰাহীত দিম এতিয়া মই তেল প্ৰায় মই 2 চামুচ মান দিছো এয়া এতিয়া তেল গৰম হৈ গৈছে আৰু তেলত এতিয়া মই পিয়াজখিনি দি দিছো লগতে দি দিছো এয়া আলুখিনি আধা চামুচতকৈ কম দিছো মই হালধি এতিয়া আলু আৰু পিয়াজখিনি মই ফ্ৰাই কৰি লম মোৰ আলু আৰু পিয়াজখিনি ভাজি হৈ গ'ল আৰু এতিয়া এই আলু আৰু পিয়াজখিনি মই যিখিনি বেসনৰ বেটাৰ বনাই থৈছিলো সেই বেসনৰ বেটাৰ লগত মই এতিয়া এড কৰি দিম এয়া এতিয়া মই এড কৰি দিছো আকৌ এই নন ষ্টিক কেৰাহীখন আকৌ মই গেছৰ ওপৰতে বহাই দিছো আৰু এতিয়া এই বেটাৰখিনি মই আলুৰ লগত ভালকে মিক্স কৰি লম দিছো মই এচামুচ জলকীয়া পাউডাৰ আকৌ মই এইখিনি এবাৰ ভালকে মিক্স কৰি লম সেই সেম কেৰাহীটোতে এতিয়া মই বেটাৰখিনি ঢালি দিম মই তেল দিয়া নাই কাৰণ তেল অলপ লাগিয়ে আছে নন ষ্টিক কেৰাহীত ইমান তেলৰ প্ৰয়োজন নহয় গতিকে মই এনেকৈ এই বেটাৰখিনি ঢালি দিম আৰু এইখিনি এতিয়া লাহেকে বহলাই দিম এতিয়া মই এখন ঢাকনি লগাই দিম আৰু এইখিনি প্ৰায় মই 5 পৰা 7 মিনিট মান সিজিবলৈ এয়া মোৰ এতিয়া আলুৰ বেটাৰখিনি যিখিনি দিছিলো তল সাইডটো হৈ গৈছে এতিয়া মই এখন লুটিয়াই দিম এয়া দেখিছে নহয় কিমান ধুনীয়া কালাৰ এটা আহিছে আকৌ মই এই সাইডটো ঢাকনি লগাই দিম আৰু এই সাইডটো আকৌ মই 2 মিনিটৰ পৰা 3 মিনিট সিজাই লম এয়া এতিয়া দেখিছে নহয় এটো একদম কেকৰ নিচিনা হৈ ফুলি গৈছে আৰু আকৌ এবাৰ এটো সাইড লুটিয়াই দিছো এয়া আৰু এতিয়া মোৰ আলুৰ কেক ৰেডি হৈ গ'ল আৰু এতিয়া মই এখন সাৰ্ভিং প্লেটত সাৰ্ভ কৰি দেখুৱাম এতিয়া মই গেছটো অফ কৰি দিছো আৰু এখন প্লেট লৈছো এনেকে আৰু এয়া লুটিয়াই দিছো এয়া চাওক আপোনালোকে একেবাৰে কেকৰ নিচিনা হৈছে ঠিক তেনেকৈ আপোনালোকো ঘৰতে বনাই খাই চাব আৰু এটা মই আপোনালোকক কাটিং কৰি দেখুৱাম মই এটা এখন চাকু লৈছো কেক যেনেকৈ কাটে ঠিক তেনেকৈ মই আপোনালোকক কাটি দেখুৱাইছো এয়া চাওক এয়া দেখিছেনে আৰু এয়া ভিতৰলৈকে সিজি গৈছে এয়া আৰু এয়া এতিয়া আপোনালোকে আলুৰ কেক হয় ধনিয়াৰ চাটনি নতুবা আপোনালোকে টমেটো সচৰ সৈতে খাব পাৰে আৰু যদি মোৰ আপোনালোকৰ ভিডিওটো ভাল লাগিছে তেনেহলে লাইক কমেন্ট প্লাস সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব